নমস্কাৰ বন্ধু বান্ধৱীসকল, যিসকল ল'ৰা ছোৱালীয়ে অসম পুলিচৰ SI ৰিটেন এক্সামিনেশ্যনটো দিছিল সিহঁতৰ বাবে আহিছে এটা ভাল খবৰ। সিহঁতৰ ফলাফলখিনি ঘোষণা কৰিছে, এতিয়া চাই ল'ব। এইখন হৈছে সেই অফিচিয়েল নটিচখন, এইখন কালি প্ৰকাশ পাইছিল। আৰু ইয়াত উল্লেখ কৰিছে যে যিসকল ল'ৰা ছোৱালীয়ে 24/4/2022 SI ৰিটেন এক্সামিনেশ্যনটো দিছিল সিহঁতৰ ফলাফলখিনি 14/6/2022 মানে 14 জুন 2022 ঘোষণা কৰিছে। আৰু ইয়াৰ লগতে উল্লেখ কৰিছে যে যিসকল ল'ৰা ছোৱালীয়ে কোৱালিফাইড কৰিছে সিহঁতৰ এডমিট কাৰ্ডসমূহ 15 জুনৰ পৰা 17 জুনৰ ভিতৰত ডাউনলোড কৰি ল'ব পাৰিব। আৰু যিটো আপোনাৰ চাব ইনস্পেক্টৰ UB-ৰ পদ মুকলিছিল, সেই পদখিনিৰ ফিজিকেলৰ আপোনালোকৰ ভেনিউটো হ'ব, প্লেচটো হ'ব ফৰ্ট আসাম পুলিচ বেটেলিয়ন কাহিলিপাৰাত। আৰু যিটো আপোনাৰ চাব ইনস্পেক্টৰ AB কামাণ্ডৰ পদ মুকলিছিল, সেই পদখিনিৰ ফিজিকেলটো হ'ব চেণ্ট্ৰেল ট্ৰেইনিং ইনষ্টিটিউট আসাম পানীখাইটি গুৱাহাটীত। আৰু লগতে আপোনালোকে যিটো আপোনালোকৰ ফিজিকেল টেষ্ট হ'ব, সেই টেষ্টটো অনুষ্ঠিত হ'ব 20 জুনৰ পৰা 25 জুনৰ ভিতৰত। আৰু আপোনালোকে আপোনালোকৰ যিসকল ল'ৰা ছোৱালীয়ে কোৱালিফাই কৰিছে সিহঁতে সিহঁতৰ এডমিট কাৰ্ডসমূহ এপ্লিকেশ্যন নম্বৰ, নেম আৰু ডেট অফ বাৰ্থেৰে ডাউনলোড কৰি ল'ব পাৰিব। যদি আপোনালোকে আপোনালোকৰ ফলাফলখিনি চাব বিচাৰিছে তেতিয়াহ'লে ডিছক্ৰিপশ্যনৰ লিংকটো ভিজিট কৰি আপোনালোকে ফলাফলখিনি চাই ল'ব পাৰে। ধন্যবাদ।